বন্ধুসকল, 13 এপ্ৰিল 2018 তাৰিখত নিউজ পেপাৰত প্ৰকাশ হোৱা এখন লেটেষ্ট আপডেটৰ সৈতে মই আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ। আৰু এই লেটেষ্ট আপডেটত আমি চাম যে আপোনালোকৰ এক্সাম চেণ্টাৰটো ক'ত হ'ব, লগতে যদি কোনো কেণ্ডিডেটে যদি কোনো শিক্ষকে কিবা বিশেষ কাৰণত এটা পৰীক্ষাত বা দুটা পৰীক্ষাত এটেণ্ড কৰিলে, বাকী এটা পৰীক্ষাত বা দুটা পৰীক্ষাত এটেণ্ড কৰিব নোৱাৰিলে অৰ্থাৎ ফেইল কৰিলে, তেতিয়াহ'লে সেই কেণ্ডিডেটজনে কিমানবাৰ পৰীক্ষা দিব পাৰিব, কিমানবাৰ সুযোগ পাব, লগতে আপোনালোকৰ পৰীক্ষাৰ ফাইনেল তাৰিখটো কিমান, যিটো ফাইনেল তাৰিখ আজি প্ৰকাশ পাইছে, আৰু লগতে আপোনালোকৰ পৰীক্ষাত পাছ কৰিবলৈ হ'লে কিমান শতাংশ মাৰ্ক লাগিব, তো সেই সকলোবোৰ প্ৰশ্নৰ উত্তৰবিলাক জানাৰ কাৰণে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব বুলি আশা কৰিলোঁ। তো বন্ধুসকল, আহক আমি চাই লওঁ সেইখন নিউজ পেপাৰ যিখন নিউজ পেপাৰৰ মাধ্যমেৰে প্ৰকাশ কৰিছে নিউজে এক্সাম চেণ্টাৰ, আপোনালোকৰ পৰীক্ষাৰ তাৰিখ, কিমান শতাংশ মাৰ্কছ লাগিব আৰু পৰীক্ষাত ফেইল কৰিলে কিমানবাৰ আপোনালোকে চান্স পাব। তো বন্ধুসকল, আহক আমি নিউজ পেপাৰটো চাই লওঁ। বন্ধুসকল, নিউজে DL.ED কৰি থকা সমূহ শিক্ষক শিক্ষয়িত্ৰীলৈ পাটনাত প্ৰকাশিত 13 এপ্ৰিল 2018 তাৰিখ অৰ্থাৎ শুক্ৰবাৰৰ দিনা প্ৰকাশ হোৱা লাইভ হিন্দুস্তান নিউজ পেপাৰৰ মাধ্যমেৰে কিছুমান গুৰুত্বপূৰ্ণ জাননী আগবঢ়াইছে। তো বন্ধুসকল, আহক আমি চাই লওঁ সেই গুৰুত্বপূৰ্ণ জাননীবোৰ। আৰু ইয়াত উল্লেখ কৰিছে, পাটনা DL.ED ডিপ্লোমা ইন এলিমেণ্টাৰী এডুকেশ্যন কোর্স কে প্রথম সেমিস্টার কি পরীক্ষা পরীক্ষা কি তৈয়ারি শুরু হয়ে গেই হে, পরীক্ষা 27 থেকে 29 এপ্রিল তক লি যায়গি। তো আপনার যে ফার্স্ট সেমিস্টারের পরীক্ষা আছে সেই ফার্স্ট সেমিস্টারের পরীক্ষাটো আরম্ভ হব 27 এপ্রিলের পর আর শেষ হব 29 এপ্রিলত। তারপর উল্লেখ কৈছে, NIOS নে স্পষ্ট কর দিয়া হে কি প্রথম সেমিস্টার মে উত্তীর্ণ হলে কে লিয়ে 33% অঙ্ক চাহিয়ে, আর আপনার যে ফার্স্ট সেমিস্টারের পরীক্ষা আছে সেই ফার্স্ট সেমিস্টারের পরীক্ষাত পাস করবলে হলে প্রতিজন ক্যান্ডিডেটক প্রতিজন শিক্ষক শিক্ষয়িত্রীক 33% মার্কস লাগিব। যদি আপনার ফার্স্ট সেমিস্টারের পরীক্ষাত 33% মার্কস পায় অর্থাৎ 33% মার্কস পায়, তেতিয়াহলে আপনার পরীক্ষাত পাস করে যাব। জিস অভ্যর্থীকো 33% সে কম অঙ্ক আয়েঙ্গে উনে প্রথম সেমিস্টার কি পরীক্ষা দুবারা দেনি হোগি। আর যদি কোনো ক্যান্ডিডেটে কোনো শিক্ষকে বা কোনো শিক্ষয়িত্রীয়ে প্রথম সেমিস্টারত 33% কম মার্কস পায়, 33% কম মার্কস পায়, তেতিয়াহলে সেই ক্যান্ডিডেটজনক, সেই শিক্ষক শিক্ষয়িত্রীজনক আকৌ পরীক্ষা এবার দিব লাগিব, অর্থাৎ আকৌ একটা চান্স পাব পরীক্ষা দিয়ার বাবে। ये अभ्यर्थी आगे सेकेंड सेमिस्टर की भी क्लास करेंगे, लेकिन इन अभ्यर्थियों को प्रथम सेमिस्टर में भी उत्तीर्ण होना होगा। तो जी अकल कैंडिडेटे जी अकल शिक्षक शिक्षयित्रिये प्रथम सेमिस्टर परीक्षा फेल करिबो, हे अकल शिक्षक शिक्षयित्री की करिबो लागिबो, सेकेंड सेमिस्टर क्लास ब्ला करिबो लागिबो, लगते फर्स्ट सेमिस्टर परीक्षा पास करि देखबो लागिबो। প্রথম সেমিস্টার কে লিয়ে পরীক্ষা কেন্দ্র কে নির্ধারণ কিয়া যা রাহা হে, তো আপনার এক্সাম সেন্টার হব সেই এক্সাম সেন্টারবিলাক কি করে আছে নিয়োগে বাছনি করে আছে। প্রদেশ ভরমে লগভগ 400 পরীক্ষা কেন্দ্র বানায় গে হে। তো পাটনার কথা কইছে ইয়াত যে পাটনাত অনুমানিক 400টা স্টাডি সেন্টার নিয়োগে ইতিমধ্যে বাছনি করেছে। প্রথম সেমিস্টার মে কোর্স 501, 502, 503 কি পরীক্ষা লি যায়গি। তো আপনার ফার্স্ট সেমিস্টার কোর্স 501, 502 আর 503 পরীক্ষা লোৱা হ'ব। পৰীক্ষা কে লিয়ে এডমিট কাৰ্ড অনলাইন মিলেগা, এডমিট কাৰ্ড চে হি অভ্যৰ্থীকো উনকে কেন্দ্ৰ কা পতা চলেগা। তো আপোনালোকৰ যিটো ফাৰ্ষ্ট ছেমিষ্টাৰ পৰীক্ষা হ'ব, সেই ফাৰ্ষ্ট ছেমিষ্টাৰৰ পৰীক্ষাৰ বাবে আপোনালোকৰ যিটো এডমিট কাৰ্ডৰ দৰকাৰ, সেই এডমিট কাৰ্ডটো আপোনালোকে অনলাইনত পাব, অৰ্থাৎ নিউজৰ অফিচিয়েল ৱেবছাইটতে পাব। আৰু লগতে উল্লেখ কৰিছে যে আপোনালোকৰ এডমিট কাৰ্ডত উল্লেখ থাকিব আপোনালোকৰ এক্সাম চেণ্টাৰৰ নাম। NIOS ने अभ्यर्थियों के लिए केंद्र उसी जिले में दिया जाएगा जिस जिले के अभ्यर्थी होंगे। तो आप जी एरिया बसबाद कर যিটো ঠাইত আপোনালোকে বসবাস কৰি আছে আৰু যিটো ঠাইৰ ষ্টাডি চেণ্টাৰত আপোনালোকে PCP ক্লাছবিলাক কৰি আছে, সেইটো ঠাইৰ এৰিয়াত অৰ্থাৎ সেইটো ঠাইতে কি হ'ব আপোনালোকৰ এক্সাম চেণ্টাৰটো দিয়া হ'ব। NIOS কি ক্ষেত্ৰীয় নিৰ্দেশক সন্ধ্যা কুমাৰে বতায়া হে কি পৰীক্ষা কি তৈয়াৰী চল ৰহী হে, 3 কোৰ্চ কি পৰীক্ষা লি যায়গি, জল্দ হি এডমিট কাৰ্ড জাৰি কৰি দিয়ে যায়গে। তো আপোনালোকৰ যিটো এক্সাম চেণ্টাৰ আছে সেই এক্সাম চেণ্টাৰটো অনতিপলমে আপোনালোকক এলৰ্ট কৰি দিব, লগতে আপোনালোকৰ 3টা কোৰ্চৰ পৰীক্ষা লোৱা হ'ব, জল্দ হি এডমিট কাৰ্ড জাৰি কৰি দিয়ে যায়গে, আৰু আপোনালোকে অনতিপলমে আপোনালোকৰ এডমিট কাৰ্ডো পাই যাব। জ্ঞাত হকি কোৰ্চ 504 আৰু কোৰ্চ 505 কে লিয়ে এছাইনমেণ্ট ভি জমা লিয়ে যা ৰাহে হে। তো আপোনালোকৰ যিটো ছেকেণ্ড ছেমিষ্টাৰৰ কোৰ্চ 504 আৰু কোৰ্চ 505ৰ এছাইনমেণ্টবিলাক আছে, সেই এছাইনমেণ্টবিলাকো ইতিমধ্যে ষ্টাডি চেণ্টাৰত জমা লৈ আছে বুলি ইয়াত
উল্লেখ কৰিছে। তো বন্ধুসকল, এইটো আছিল আজি আমাৰ নিউজে আগবঢ়োৱা কিছুমান গুৰুত্বপূৰ্ণ জাননী। তো ভিডিঅ'টো যদি ভাল লাগে আপোনালোকে প্লিজ ভিডিঅ'টোত লাইক কৰিব আৰু যিমান সম্ভৱ হয় আপোনালোকে আপোনালোকৰ বন্ধু বান্ধৱী আত্মীয়জনক হোৱাটছএপ ফেচবুক নামে ইনষ্টাগ্ৰামৰ যোগেদি শ্বেয়াৰ কৰিব, যাতে যিসকল শিক্ষকে যিসকল কেণ্ডিডেটে DL.ED ডিগ্ৰীৰ কাৰণে নিউজত এডমিশ্যন লৈছে সেইসকল শিক্ষক সেইসকল কেণ্ডিডেটে নিউজে আগবঢ়োৱা সকলোবোৰ জাননী চাব পাৰে বা জানিব পাৰে। তো বন্ধুসকল, এনেকুৱা ধৰণৰ হেল্পফুল ভিডিঅ'ৰ সৈতে আকৌ এবাৰ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। তেতিয়ালৈকে ইয়াতে মই বিদায় লৈছোঁ। থেংক ইউ ফৰ ৱাচিং, থেংক ইউ ভেৰি মাছ, জয় অসম।